নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালে স্বাগতম জনাই মই জ্যোতি দাসে আৰম্ভ কৰিব ওলাইছো আজিৰ ভিডিঅ' আজি আমি পঢ়িব ওলাইছো ষষ্ঠ শ্ৰেণীৰ অসমীয়া বিষয়ৰ উন্মেষ পাঠ্যপুথিৰ ন নম্বৰ পাঠ টকাত একোটা হাতীৰ প্ৰশ্ন উত্তৰসমূহ ছাত্ৰ ছাত্ৰীসকল পাঠভিত্তিক ক্ৰিয়াকলাপত থকা প্ৰশ্নসমূহ নিশ্চয় তোমালোকে দেখিছা আজি আমি ইয়াৰে কিছু অংশ আলোচনা কৰিম আহাচোন পাঠৰ মাজলৈ যাওঁ প্ৰশ্নসমূহৰ ভিতৰত প্ৰথম প্ৰশ্নটো দিছে তলত দিয়া প্ৰশ্নসমূহৰ শুদ্ধ উত্তৰটো বাচি উলিয়াই সঠিক বিত্ত কৰিব দিছে গতিকে কবিতাটোত কি বজাৰৰ কথা উল্লেখ আছে বিহুৰ বজাৰ দেওবৰীয়া বজাৰ পূজাৰ বজাৰ বুধবাৰীয়া চাৰিটা বিকল্পৰ তোমালোকে কব পাৰিবানে আমাৰ চাৰিটা বিকল্পৰ ভিতৰত শুদ্ধ উত্তৰটো হব বিহুৰ বজাৰ নহয় দেওবৰীয়া বজাৰ নহয় পূজাৰ বজাৰ শুদ্ধ উত্তৰ আৰু বুধবৰীয়া বজাৰো নহয় গতিকে আমি ইয়াৰে বিকল্পটো আমি যিটো বৃত্ত আছে গ নম্বৰ বৃত্ত সেইটো পূৰ কৰিম ঠিক আছে তোমালোকে এইদৰে গ নম্বৰ বৃত্তটো পূৰ কৰি লবা তাৰ পিছৰ প্ৰশ্ন তুল যাওঁ ভাবিছ কি জানি মই বৰভুধা বৰ বুদ্ধিঅই কথাষাৰ কোনে কাক কৈছে গতিকে ইয়াতে আমাৰ বিকল্পকেইটা কি কি দিছে চাওহাচোন বাবুলে ৰতনক তাৰ পিছত ৰতনে দোকানী তাৰপিছত ৰতনে বাবুলক দোকানীয়ে বাবুলক ঠিক আছে গতিকে আমাৰ চাৰিটা বিকল্পৰ ভিতৰত কোনটো হব তোমালোকে কব পাৰিবানে ভাবিছ কিজানি মই বৰফুদা কোনে কৈছিলে ৰতনে কৈছিলে কাক কৈছিলে বাবুলক কৈছিলে গতিকে শুদ্ধ উত্তৰ হব গ টো বাকীকেইটা নহয় এতিয়া আমি এই গ অপশ্যনটো যিটো বিকল্প আছে আমি সেইটো পূৰ কৰি লম ঠিক আছে তলত দিয়া শব্দবোৰৰ অৰ্থ আস্থানি মিলাওঁ অহা গতিকে আমাক শব্দ কেইটামান দিছে আৰু অৰ্থ কেইটামান দিছে খেলিমেলি আছে আমি এইকেইটাৰ শব্দকেইটা অৰ্থৰ লগত মিলাও আহা ভূটা শব্দৰ অৰ্থটো হৈছে ভূটা চুক নথকাৰ নিৰ্বোধ তাৰ পিছত বিশ্বাস আছে বিশ্বাসৰ লগত আমাৰ কোনটো মিলিব প্ৰত্য় আৰু পতীয় বম শব্দৰ অৰ্থটো আমি জানোৱে ব কি কৈছো হব বঢ়াই কোৱা বা ফিতাহী মাৰি কোৱা তাৰপিছত বাজি শব্দটোৰ হব প্ৰণ বা প্ৰতিজ্ঞা আৰু ভেবা লাগি বুলি কলে বিবুদ্ধি হোৱা ঠিক আছে গতিকে আমি শব্দকেইটাৰ লগত অৰ্থকেইটা এইদৰে মিলাব পাৰো ঠিক আছে তিনি নম্বৰ প্ৰশ্নটো চাওঁ আহাচোন কবিতাটোত কোনে কোনে কথা পাতিছে গতিকে চৰিত্ৰকেইটা কথা মনত আছে তোমালোকৰ কোনে কোনে কথা পাতিছে উত্তৰটো আমি এইদৰে লিখিম কবিতাটোত বাবুলে আৰু ৰতনে কথা পাতিছে গতিকে কবিতাটোত বাবুল আৰু ৰতনে কথা পাতিছিল তাৰপিছত পিছৰ প্ৰশ্নটো চাও বাবুলে অনা গৰম খবৰটো ৰতনে কিয় বিশ্বাস নকৰিলে গতিকে উত্তৰটো হৈছে বাবুলে অনা গৰম খবৰটো ৰতনে বিশ্বাস নকৰিলে কাৰণ টকাত একোটা হাতী পোৱা হলে সকলো মানুহে এটা এটা হাতী ললেহেতেন গতিকে বাবুলে অনা গৰম খবৰটো ৰতনে বিশ্বাস নকৰিলে কাৰণ এটকাত এটা হাতী কিনিব পৰাটো এটা বিৰাট ডাঙৰ কথা আৰু যদি পালে হয় সকলো মানুহে হাতীটো কিনিলে হয় ৰতনে বাবুলক বজাৰলৈ কিয় লৈ গৈছিল বাবুলে ৰতনক কৈছিল যে টকাত একোটা হাতী কিনিব পাৰি এই কথা প্ৰমাণ কৰিবলৈ ৰতনে বাবুলক বজাৰলৈ লৈ গৈছিল ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো হৈছে ৰতন আৰু বাবুলে কি কথাত বাজি মাৰিছিল ঠিক আছে কি কথাত বাজি মাৰিছিলে ৰতন আৰু বাবুলে হাতী কিনাৰ বাজি মাৰিলে যিজনে হাৰিব সিজনে বিজয়ীক ভজা বদাম খুৱাব বুলি কৈছিলে ঠিক আছে হাতী কিনাৰ হৈ পেলাই বাজি মাৰিছিলে যে টকাত এটা হাতী কিনিব নোৱাৰি বুলি ৰতনে কৈছিলে আৰু বাবুলে কৈছিলে যে এটকা এটা হাতী কিনিব পাৰি হব পিছৰ প্ৰশ্নটো চাওঁ বাজিত কোন হাৰিল বাজিত ৰতন হাৰিল কাৰণ বাবুলে এটকাত এটা হাতী কিনি দেখুৱালে হাতীটো সঁচা হাতী নহয় হাতীটো এটা পুতলা হাতীহে কিনি দেখুৱালে গতিকে যিহেতু এটা হাতী কিনি দেখুৱালে বাজিত ৰতনে হাৰিল বাবুলে পুতলা হাতীটো কিনাৰ আগলৈকে ৰতনে কি ভাবি আছিল বাবুলে পুতলা হাতীটো কিনাৰ আগলৈকে ৰতনে ভাবি আছিল যে বাবুলে টকাৰে সঁচাকৈয়ে এটা হাতী কিনি আনিব গতিকে বাবুলে পুতলাটো হাতীটো কিনাৰ আগতে ৰতনে ভাবি আছিলে যে এটকা এটা হাতী পোৱা যায় আৰু এইটো এটা সঁচা হাতীহে কিনি দেখুৱাব পাৰিব কবিতা কেইফাকি পঢ়া আৰু উত্তৰ লিখা বাবুলে আনিছে গৰম খবৰ গৰম খবৰ শব্দটোৱে সাধাৰণতে মানুহৰ মনত কৌতুহুল ভাৱৰ সৃষ্টি কৰে কবিতাত থকা গৰম খবৰটো কি হয় যেতিয়া আমাক কোনোবাই কয় গৰম গৰম খবৰ আহিছে দেই তেতিয়া আমাৰ কৌতুহলৰ সৃষ্টি হয় এই গৰম খবৰটোৰ কথাটো কবিতাটোক কি বুলি প্ৰকাশ পাইছে সুধিছে কবিতাটোৰ গৰম খবৰটো হৈছে একোটা টকাৰে হাতী কিনিব পাৰি বুলি বাবুলে কোৱা অলেখনীয় কথা গতিকে এইটো এটা গৰম খবৰ বুলি কৈছিলে যে এটকাত এটা হাতী কিনিব পাৰি কিন্তু একেবাৰে উচিত কথা নহয় সঁচা কথা নহয় কাৰণ এটকাত এটা হাতী কিনিব নোৱাৰি হয়নে নহয় খ নম্বৰটো চোৱাচোন কলে বাবুলক নামাৰিবি বম এনেবোৰ কথা কৈ কবিতাটোত বম শব্দটোৱে কি অৰ্থ প্ৰকাশ কৰিছে এই বম শব্দটোৱে তোমালোকে জানাই যে বাবুলে কোৱা বুলি কৈছিলে ৰতনে গতিকে এই বম শব্দটোৱে কি প্ৰকাশ কৰিছে এইটো সুধিছে কবিতাটোত বম শব্দটোৱে মিছা কথা কোৱা বুলি কৈছে অৰ্থ প্ৰকাশ কৰা হৈছে গতিকে ছাত্ৰ ছাত্ৰীসকল এই বম শব্দটোৱে মিছা কথা কোৱা বা ফিতাহী মাৰি কোৱা কথাটোকে কোৱা বুলি কৈছে বাবুলে ৰতনক কোৱা বুলি কৈছে ঠিক আছে তাৰ পিছৰ প্ৰশ্নটো চাও তলত দিয়া স্তৱকটো গদ্যৰ ৰূপত কোৱা আৰু লিখা ৰতনে ভাবিলে কিনো কয়নো টকাত একোটা হাতী পোৱা হলেচোন ললে হয় এটি এটি ঠিক আছে এতিয়া আমি স্তৱকটো গদ্য ৰূপত প্ৰকাশ কৰিছো বাক্যত প্ৰকাশ কৰিছো গদ্য মানে হৈছে বাক্য ৰতনে ভাবিলে এইটো কেনেকুৱা কথা যদি এটা হাতী একোটা টকাতেই পোৱা যায় তেন্তে সকলো মানুহে একোটা একোটা হাতী ললেহেতেন গতিকে এটকাতে হাতী কেইবাটাও ললে হয়নে ঠিক আছে তাৰে এখনত কিনিলে বাবুলে এটকাৰে এটা হাতী ৰতন বাপুৰা ভেবা লাগি ৰী গতিকে গদ্য ৰূপত আমি এই কবিতাভাগি প্ৰকাশ কৰো বাবুলে এটকা খৰচ কৰি এটা হাতী আনিলে এই কথা শুনি ৰতনে তেওঁৰ কোৱা কথাটোৰ অৰ্থ গভীৰতা ভাৱে বুজিবলৈ চেষ্টা কৰিলে গতিকে গভীৰভাৱে চেষ্টা কৰিলে যে এটকা হাতীক পোৱা যায় কিন্তু এইটো এটা পুতলা হাতীহে বাবুলে কিনি দেখুৱালে আৰু কথাটো মিছাও নহয় ঠিক আছে এতিয়া আমি ভাষা অধ্যয়ন অধ্যায়টো পঢ়িব ওলাইছো ছাত্ৰ ছাত্ৰীসকল ক অংশ আৰু খংশত আমাৰ কিছুমান শব্দ দিয়া আছে ঠিক আছে এই শব্দবিলাক হৈছে চোৱাচোন কৰো নকৰো খাই নাখাই দিয়ে নিদিয়ে খেলে নেখেলে ঠিক আছে ওপৰৰ ক অংশত থকা ক্ৰিয়াসমূহ কোনো এটা কাৰ্য কৰা হোৱা থকা আদি অৰ্থ বুজাইছে সেইদৰে খ অংশত থকা ক্ৰীড়াসমূহ কোনো কাৰ্য নকৰা নোহোৱা নথকা আদি অৰ্থ বুজাইছে এনেদৰে ক কোনো এটা কাম হোৱা বা নোহোৱাৰ ওপৰত ভিত্তি কৰি ক্ৰিয়া পদক দুটা ভাগত ভগাব পাৰি ক সদৰ্থক ক্ৰিয়া আৰু খৰ্থ ক্ৰিয়া ঠিক আছে সদৰ্থ ক্ৰিয়া ৰূপৰ আগত ন পূৰ্বসৰ্গ যোগ দি নিৰৰ্থক ৰূপ কৰা হয় ঠিক আছে যিবিলাক সদৰ্থক শব্দ আছে বা ক্ৰিয়া আছে সেইবিলাকৰ আগত ন পূৰ্বসৰ্গ যোগ দি যেনেকে দিয়ে আগত আমি ন পূৰ্বসৰ্গটো যোগ দি পেলাই নিৰৰ্থক ৰূপ প্ৰকাশ কৰিছো সদৰ্থক ক্ৰিয়াটোৰ প্ৰথম স্বৰৰ ৰূপ অনুসৰি নিৰৰ্থকৰ নৰ লগত থকা স্বৰটো সলনি হয় ঠিক আছে গতিকে নিৰৰ্থক শব্দটো আমি কিদৰে পাব পাৰো যেতিয়া সদৰ্থক শব্দটো আছে সদৰ্থক ক্ৰিয়াটোৰ আগত আমি ন পূৰ্ব সৰ্গটো বহুৱাব লাগিব ঠিক আছে এতিয়া কবিতাটোত থকা নিৰৰ্থক ৰূপবোৰ বাচি উলিয়াই লিখা এতিয়া আমি কবিতাটোত কি কি নিৰৰ্থক শব্দ পাইছো সেয়া আমি চাওঁ নামাৰিবি নকৰ তাৰ পিছত নাচি এইকেইটা আমি কবিতাটোত পাইছো ঠিক আছে এতিয়া আমি পিছৰ প্ৰশ্নটোলৈ যাওঁ ৰতন বাপুৰা ভেবা লাগি ৰল কথাৰ পাকত ঘাটি ঠিক আছে এতিয়া এই ঘাটি শব্দটোৱে বাক্যভেদে বেলেগ বেলেগ অৰ্থ প্ৰকাশ কৰে তলৰ বাক্য কেইটালে মন কৰা আৰু ঘাটি শব্দটোৱে কোনটো বাক্যত কি অৰ্থ প্ৰকাশ কৰিছে লিখা ঠিক আছে এই ঘাটী শব্দটোৰ কেইবাটাও আমি অৰ্থ প্ৰকাশ কৰিব পাৰো বেলেগ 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 বাক্যত আমি বেলেগ বেলেগ ৰূপত অৰ্থ হিচাপে প্ৰকাশ কৰিব পাৰো চাবাচোন এই বাক্যটোত কি লিখা হৈছে বেপাৰত ৰমেনৰ পঞ্চাশ টকা ঘাটি হল ঠিক আছে গতিকে এই বাক্যত লোকচান হোৱা অৰ্থ প্ৰকাশ কৰিছে গতিকে বেপাৰত ৰমেনৰ পঞ্চাশ টকা সেইদৰে শৰাইঘাটত আহোম সৈন্যই ঘাটি পাতিছিল শৰাইঘাটত আহোম সৈন্যই এই ঘাটি শব্দটোৰ অৰ্থ হৈছে সামৰিক অৱস্থানৰ ঠাই মানে ঠাইৰ কথা কৈছে যত তেওঁলোক আছিল গতিকে শৰাইঘাটত আহোম সৈন্যই এটা ঠাইত তেওঁলোকৰ অৱস্থান কৰিছিলে অৱস্থানৰ ঠাই প্ৰকাশ কৰিছে গতিকে আমি এই ঘাটি শব্দটোৰ পৰা দুটা অৰ্থ গম পালো এটা হৈছে লোকচান আৰু এটা হৈছে অৱস্থানৰ ঠাই ঠিক আছে একেদৰে পাক শব্দটোৱে বাক্যভেদে বেলেগ বেলেগ অৰ্থ প্ৰকাশ কৰে অভিধান চাই শব্দটোৰ অৰ্থবোৰ জানি লোৱা আৰু বাক্যত কি অৰ্থ প্ৰকাশ কৰি লিখা গতিকে আমি এই পাক শব্দটোৰ পৰা আমি কি কি অৰ্থ পাওঁ সেয়া চাওঁহাচোন পাক শব্দটোৰ পৰা আমি কবিতাটোত ব্যৱহাৰ কৰিছিলো হয়নে কথাৰ পাক হয়নে কথাৰ পাকৰ কথা কৈছিলে মানে পাক লগাই কয় ঠিক আছে বাবুলে কথাৰ পাকত ৰতনক ফুলাই দিছিলে এইটো কথা কৈছিলে আৰু আমি পাকঘৰ পাকঘৰ যত আমি খোৱা বস্তু বনাওঁ হয়নে নহয় খাদ্য বস্তু বনোৱা ঘৰ বা খাদ্য বস্তু বনোৱা উঠা হেনে গতিকে আমি দুটা অৰ্থ এইদৰে পালো তোমালোকে বাক্যত ব্যৱহাৰ কৰি পেলাই এই অৰ্থকেইটা গতিকে এই শব্দকেইটাৰ অৰ্থ আমি বিচাৰি পালো তোমালোকে বাক্যত ব্যৱহাৰ কৰিবাচোন ঠিক আছে তাৰ পিছৰ প্ৰশ্নটোলৈ যাওঁ আঠ নম্বৰ প্ৰশ্নখনত চোৱাচোন বোৰ্ডখনত থকা শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ মেঘৰ টুকুৰাটোৰ পৰা বিচাৰি লিখা গতিকে ইয়াতে শব্দকেইটামান দিয়া আছে তাৰে বিপৰীত শব্দকেইটা এইফালে লিখা আছে গতিকে বিচাৰি লিখিব দিছে আমি ইয়াৰে এখন তালিকা পিছফালে লগাই দিছো চোৱাচোন কি কি শব্দ আছিলে চোকা টেঙৰ হৃদ কৃপন বিশ্বাস আৰু কিনা গতিকে চোকা শব্দৰ বিপৰীত শব্দ হব অজলা ঠিক আছে টেঙৰৰ ভূদা হিত অহিত কৃপন খৰচী বিশ্বাস অবিশ্বাস কিনা বেচা গতিকে এইকেইটা বিপৰীত শব্দ আমি এনেকে তালিকাভুক্ত কৰিব পাৰো ঠিক আছে গতিকে ছাত্ৰ ছাত্ৰীসকল আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে পাঠভিত্তিক ক্ৰিয়াকলাপত থকা কিছু প্ৰশ্ন আলোচনা কৰিলো কিছু প্ৰশ্ন আমাৰ আলোচনা কৰিবলৈ ৰৈ গৈছে অহা ক্লাছত আমি বাকী ৰৈ যোৱা প্ৰশ্নসমূহ আলোচনা কৰিম তেতিয়ালৈকে সামৰিছোঁ নমস্কাৰ